হেল্ল' এভৰিওৱান, আজি আহিলোঁ ইণ্ডো বাংলাদেশ বৰ্ডাৰ, য'ত আপোনালোকে দেখিব পাৰিব ডাউকি ৰিভাৰ আৰু তামা বিল। মেঘালয় এই পাহাৰবোৰ চাই চাই আমনি নালাগে, ইয়ালৈ আহিলে ঘূৰি যাবলৈ মন নাযায়। আপোনাৰ মাইণ্ড বডি চ'ল একদম ফ্ৰেছ লাগি যাব। সেইকাৰণে আহক, ময়ো এই চাই চাই আহি ডাউকি ৰিভাৰ পালোহি। এয়া আহি আহি পালোহি আপোনাৰ, এয়া চাওক, ৱেলকাম টু ইণ্ডিয়া। এফালে ইণ্ডিয়া আৰু সৌফালে বাংলাদেশ, মই বৰ্ডাৰ দেখাম। আগত আমি ডাউকি ৰিভাৰ পাৰ হৈ আহিছোঁ, বলক দেখাম। হৌৱা বাংলাদেশৰ আকাশ আৰু বাংলাদেশৰ ফ্লেগ। মই এতিয়া আছোঁ এই তামা বিল বৰ্ডাৰ। এয়া বাংলাদেশৰ পৰা ফুডছ বিক্ৰী কৰিবলৈ আহিছে, খালোঁ, ভাল টেষ্টি লাগিলে। আৰু দুখোজ দিয়ে এই ইণ্ডিয়া, এয়া ইণ্ডিয়া আকাশ আৰু ইণ্ডিয়াৰ ফ্লেগ। জয় হিন্দ, মেৰা ভাৰত মহান। আমি এনেকৈ কৰি আহিছিলোঁ, বহুত মানুহ আজি আপোনালোকক মানুহ একবাৰ দেখুৱাম বাৰু। আৰু পানীৰ চক কিমান ক্ৰিষ্টেলাইন ক্লিয়াৰ পানী, কিন্তু এতিয়া সন্ধিয়াই হৈ গ'ল, ব'টিং কৰা নহ'ব। ব'টিং কৰা বহুত ইচ্ছা আছিলে, নেক্সট বাৰ আহিলে ব'টিং কৰিব। আৰু মাথৰবিলাক বহুত শ্লিপাৰী হয়, বহুত শ্লিপাৰী, ভাল লাগিছে। এইয়া জুম কৰি দেখাইছোঁ, সেই ব্ৰিজখনেদি মই আহিছিলোঁ। এইয়া গাড়ী অহা যোৱা কৰি আছে, দেখিছেনে? সন্ধিয়া সময়কণ ইয়াত বহুত ভাল লাগিলে। ষ্টে ফিট এণ্ড হেল্ডি, বাই বাই।